সেইটো আমাৰ আহিলে কি এটা সতৰা বৰ্ষৰ ছোৱালী আছে যাৰ দেউতাটো ঢুকাই গৈছে আৰু মাটো নাই সি নিজৰ দেউতাৰ যি বহীন আছিলে তাৰ ঘৰত থাকি আছিলে আৰু তাতে পঢ়াই কৰি আছিলে তো তাতে নিজের রিলেটিভে তার একটা খুড়া আর একটা তার দেওতার বহিনার হাজব্যান্ড সেটু দুইটা মিলি তার লগত এইটুকু করিস মলিস্ট্রেশন করিছে আর কিমান মেরি করিস সেইদিনো এইটো আমাৰ চাগে অনাত আহিলে এইটো ছোৱালীকে আমি আনিলোঁ তাৰে ষ্টেটমেণ্ট হিচাপ ললোঁ গোটেই গম পালোঁ বস্তুটো ছোৱালীকে ছেফ ৰাখিবৰ কাৰণে চাইল্ড এইটো লাইন আছে তাৰ হেল্প লিয়া হ'ল সেইবিলাক তাক এইটো দিছে আৰু লগতে যি দুইটা যে মানুহ আছিলে যি সেইটো কা কাণ্ড কৰিছিলে নিজৰ খুড়া আৰু নিজৰ এক সেই দুনুকে এৰেষ্ট কৰা হৈছে তাৰ দেউতাৰ বহীনৰ যে হাজবেণ্ড আছে তাৰ বহীনৰ ল'ৰা এটা আছে সিটোও তাৰো কৈছে কি একবেৰি সিও বলি ষ্ট্ৰেশ্যন কৰিছে তো তাক আমি এতিয়া বিচাৰি আছোঁ তাকো আমি এৰেষ্ট কৰিম বণ্টি হেণ্ডিকৈ যে আছে সিয়ে তাক ৰাখিছে স্কুলতো তাৰে নাম গাৰ্জিয়ান হিচাপত আছে বণ্টি হেণ্ডিকৈয়ে গাৰ্জিয়ান হিচাপতে আছে আৰু তাৰে লগত সেইটো ছোৱালী থাকে যি আমি এতিয়ালৈ গম পাইছোঁ যি এতিয়া ইনভেষ্টিগেশ আমি গম পাইছোঁ সেইটো আছে কি যেতিয়া প্ৰথমবেৰী বণ্টি হেণ্ডিকৈয়ৰ যে হাজবেণ্ড আছিলে যি প্ৰথমবেৰী তাক মলেজিষ্ট্ৰেশ্যন কৰিছে তেতিয়া সি বেয়া পাইছে আৰু হাজবেণ্ডৰ লগত তাৰ সেইটো কাৰণে বিচ্ছেদ হৈ গ'ল বিচ্ছেদ হৈ গ'ল আৰু তাৰ লগত না আহে সেইটো এটা আৰু ক্লাছ ছেভেনত যেতিয়া আছিলে তেতিয়া তাক প্ৰথমবেৰীটো হৈছিলে আৰু তাৰপিছত কৈছে চাৰি পাঁচ এনেকুৱা হৈছে মাল্টিপল If you want authentic stories from Northeast India, please support East Mojo by subscribing to our YouTube channel.